গাইজ, ভিডিওটো আপলোড দিওঁতে দুদিনমান দেৰি হৈ গ'ল আৰু আমি গৈছিলোঁ লক্ষী পূজা চাব আমাৰ নামঘৰত, মানে আমাৰ গাঁৱৰ নামঘৰত। গতিকে আশা কৰিম আমাৰ ভিডিঅ'টো চাই ভাল পাব। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু আজি হৈছে লক্ষী পূজা। তো সকলোকে লক্ষী পূজাৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ। আৰু আজি আমি গৈ আছোঁ লক্ষী পূজা চাবৰ কাৰণে আমাৰ ঘৰৰ ওচৰতে হয় নামঘৰটো। আৰু মোৰ লগত আছে ভাইবৰী, ভাইবৰী নহয় দেৱৰনি, মাজে মাজে ফুল আছে। আৰু ইপিনে ৰিম্পি আছে, এনজেল আছে, আমাৰ নামঘৰত আজি নাম আহিব, তো আমিও চাম, আপোনালোককো দেখুৱাম। নামৰ শব্দ শুনি আমাৰ এনজেলে ৰাস্তাতে নাম ধৰিব ধৰিছে। আৰু এতিয়া হৈছে পুৰস্কাৰ দিয়াৰ সময়, মানে নামঘৰত দিনৰ ভাগত খেল ধেমালি হয়, তো তাৰে এয়া পুৰস্কাৰ বিতৰণীৰ সময়। আমাৰ মাজত জিত পল দাস উজ্জ্বল ভৱিষ্যত কামনা কৰিছো। আৰু বহুত সময় নাম চালোঁ, এতিয়া অলপমান চাহ খাওঁ বুলি ভাবিছোঁ। চাহ দিছে সেয়া লাল চাহ আৰু বিস্কুট। লাল চাহ আৰু বিস্কুট খাই খাই এইপিনে নাম চাই থাকোঁ। ঠিক আছে, বেলুনটো গাড়ীৰ ভিতৰত তো এনেকে উৰি থাকে দেই বোলে। কাৰ বেলুনিটো? পাৰটো উৰি গৈছে, বায়ে ভালকে ধৰা নাই আৰু কাৰিপৰ নামাৰ লগে লগে উৰি গৈছে। তোমাৰটো দেউদা দেউনা, তোমাৰ ওপৰত দিয়া দে, ওপৰত দেও, এই তো বুঢ়ি চাব দেউনা, আহাতে আহা আহা ঘৰৰ ভিতৰত উৰি যাইছি ন, উৰি যাইছি, উৰি গৈছে ক'ব লাগে, উৰি গেছি ক'ব লাগে, উৰি যাইছি। কিয় উৰি যাব না? সেইকাৰণে বান্ধি দিছি। বোলা বোলা ঘৰত যাওঁ, বোলা ঘৰত লৈ যাওঁ, নাযায় দিয়া, তুমি খোজ কাঢ়ি যাই থাকাচোন। তো গাইজ, আকৌ এটা নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছোঁ। সকলোৱে ভালে থাকক, সুস্থ থাকক আৰু সুখী হৈ থাকক।